ডিব্ৰুগড়ত আয়োজন ৰাষ্ট্ৰীয় পৰ্যায়ৰ সাঁতোৰ প্ৰতিযোগিতা ডিব্ৰুগড়ৰ শিক্ষাভেলী বিদ্যালয়ত আয়োজন কৰা হৈছে। এই প্ৰতিযোগিতাৰ অংশগ্ৰহণ কৰে পশ্চিমবংগ, উৰিষ্যা, ছত্তীশগড়ৰ প্ৰতিযোগীয়ে। দুখন বিদ্যালয়ৰ সহস্ৰাধিক প্ৰতিযোগীৰ অংশগ্ৰহণ। তিনিদিনীয়াকৈ আয়োজন এই সাঁতোৰ প্ৰতিযোগিতা। কেইবাটাও শাখাত অনুষ্ঠিত হ'ব প্ৰতিযোগিতা। ইমান বছৰৰ পিছত ডিব্ৰুগড়ত কিজানি পোনপ্ৰথমবাৰ বাৰলৈ এনেকুৱা এটা গোটেই নৰ্থ ইষ্ট, উৰিষ্যা, কলকাতা, মণিপুৰকে আদি কৰি বিভিন্ন আমাৰ ৰাজ্যৰ ছাত্ৰ ছাত্ৰী প্ৰায় 500 আজি আমাৰ ইয়াত যোগদান কৰিছে। আজি এইটো আমি কৰিবলৈ পাই ডিব্ৰুগড়বাসী হৈ মই অত্যন্ত সুখী। জীৱনত যিখিনি কষ্ট কৰিছিলোঁ তাৰ আজি এটা ফল হিচাপে ভাল লাগিছে।